السلام عليكم ورحمة الله وبركاته আজি আমি শিকিম ওযু কেনেকৈ কৰিব লাগে। ওযু আৰম্ভ কৰাৰ আগত আল্লাহৰ নাম লৈ আৰম্ভ কৰাটো অনিবাৰ্য। সেয়া আমি আৰম্ভণিতে কওঁ বিছমিল্লাহ। ইয়াৰ পিছত আমি হাতৰ সৰু গাঁঠিলৈকে তিনিবাৰ ভালকৈ ধুই ল'ম। লগতে মনোযোগ ৰাখিব লাগিব যে আঙুলিৰ ফাঁকে ফাঁকে যাতে পানী ঢুকি পায়। এইদৰে ইয়াৰ পিছত মুখৰ ভিতৰভাগ পৰিষ্কাৰ কৰিবলৈ তথা কুলি কৰিবলৈ মুখত পানী দিম। এইদৰে এইটো আমি তিনিবাৰ কৰিম। ইয়াক আৰবীত মাজমাজা বুলি কয়। ইয়াৰ পিছত নাক পৰিষ্কাৰ কৰিবলৈ কিছু পৰিমাণ পানী নাকত সোমাই দিম আৰু সেই পানী নাকৰ পৰা উলিয়াই আনিম। এইটো আমি তিনিবাৰ কৰিম। ইয়াক ইষ্টিনশ্বাক আৰু ইষ্টিনথাৰ বোলে। তাৰপিছত আমি সম্পূৰ্ণ মুখমণ্ডল ধুই ল'ম। এইদৰে আমি তিনিবাৰ ধুই ল'ম। কিন্তু মনোযোগ ৰাখিব লাগিব যে সোঁকাণৰ পৰা বাওঁকাণলৈকে গোটেই মুখমণ্ডল যাতে ধোৱা হয়। কপালৰ উপৰিভাগৰ পৰা থুতুৰিৰ নিম্নভাগলৈকে যিদৰে ভিডিঅ'ত দেখা গৈছে। ইয়াৰ পিছত আমি আঙুলিৰ পৰা কিলাকুটিলৈকে এইদৰে তিনিবাৰ ধুই ল'ম। সোঁহাত প্ৰথমে ধুই ল'ম, তাৰপিছত বাওঁহাত। ইয়াৰ পিছত আমি সম্পূৰ্ণ মূৰ এবাৰ মচে কৰিম। মচে আৰম্ভ কৰিম আমি সন্মুখৰ পৰা পিছফাললৈকে আৰু পিছফালৰ পৰা সন্মুখলৈকে যিদৰে ভিডিঅ'ত দেখা গৈছে। যদি চুলি ঘন হয় অথবা দীঘল হয় তেনেহ'লে কেৱল সন্মুখৰ পৰা পিছফালে এবাৰ কৰিলেই যথেষ্ট হ'ব। ইয়াৰ পিছত আমি কাণৰ ভিতৰি ভাগ আৰু বহিৰ্ভাগ একেলগে মচে কৰিম। ইয়াৰ বাবে নতুনকৈ পানী লোৱাৰ কোনো প্ৰয়োজন নাই। মূৰ মচে কৰাৰ সময়ত লোৱা পানীয়েই যথেষ্ট হ'ব। ইয়াৰ পিছত আমি দুয়ো ভৰিক সৰু গাঁঠিলৈকে তিনিবাৰ ভালকৈ ধুই ল'ম। প্ৰথমে আমি সোঁ ভৰি ধুই ল'ম, তাৰপিছত বাওঁ ভৰি।